ভিডিঅ'বোৰ সকলোতকৈ আগতে চাবলৈ ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা ঘণ্টি বাটনটো টিপি দিবলৈ নাপাহৰিব। স্বাগতম জনাইছোঁ এডিবি নিউজলৈ। আমি আজি উপস্থিত আছোঁ সমূহীয়া এক নিৰ্বাচনী কাৰ্যালয়ত, যি কাৰ্যালয়ত উপস্থিত আছে অগপ বিজেপি কংগ্ৰেছৰ মন্ত্ৰীসকল। আমি তেওঁলোকৰ মনৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ মনোভাৱ আৰু যি নিৰ্বাচন হৈ গ'ল তাৰে ৰিজাল্টৰ ওপৰত নে কি কয় ৰাইজ। আহক আমি সোমাই যাওঁ, তালা মাৰা আছে যদি ভাঙি হ'লেও সোমাই যাম ৰাইজ, আহক। হয়, এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে বিজেপিৰ আংবাংভাৱে লাগি থকা এজন মন্ত্ৰী, আমি তেওঁক সুধিব বিচাৰিম। হয় ডাঙৰীয়া, আপুনি ব্যস্ত আছিল অতি অলপ ন? মানে আপোনাক এইটো সুধিব বিচাৰিছোঁ যে নিৰ্বাচনৰ যি ৰিজাল্ট আহি আছে, আমাৰ আপকামিং যি ৰিজাল্ট বুলি কয় ইংলিছত, সেই ৰিজাল্টটোত বোলে আপোনালোক বোলে বেয়াকৈ জিকিব। কিমান দূৰ সঁচা মানে এইটো? বহুত দূৰ সঁচা, এইটো আৰু সুধিব লগা কথা প্ৰশ্নই আহি নপৰে। আপুনি বোম মাৰি আছে বহুত। নাই, এইটো কথা আপোনালোকে জানিব লাগে। এইটো যিহেতু আমি বিজেপিৰ প্ৰাৰ্থী, আমাৰ লগত বৰ্তমান আমাৰ লগত লাগি কোন আছে? লাৰিয়া শৰ্মা বিশ্ব। লাৰিয়া শৰ্মা বিশ্ব ডাঙৰীয়া যেতিয়ালৈকে আমাৰ বিজেপি পাৰ্টিত লাগি থাকিব, তেতিয়ালৈকে আমি ঘূৰাৰ আগত দৌৰি, আমিতো গাধ নহয় না বেলেগৰ সেইদৰে। আচ্ছা, এইমতে ব্ৰেকিং নিউজ এটা আহিছে যে আপোনালোকৰ বিপৰীত পাৰ্টিৰ পৰা কৈছে যে আপোনালোকৰ ছামিয়া ডেন্স দি ফুৰিছে, আপোনালোকে হাৰাৰ চান্স বোলে 99% একদম খাটাং, কি ক'ব আপুনি? ছামিয়া ডেন্স বুলি ক'লে যিহেতু বিহুৰ বতৰ, অলপমান ৰাইজক অলপ ধেমেলীয়া ৰং ধেমালিৰে খেলিছোঁ আৰু, তাৰমানে ভাল লাগে কিছুমান ৰাইজক হহুৱাই আনন্দ লগাই। সেনেকৈ এইগিলা বেলেগৰ পাৰ্টিৰ কথা শুনি লাভ নাই, যিহেতু আমি সংসদত আছোঁ, আমাৰ কথা শুনক, বেলেগৰ পাৰ্টিৰ কথা শুনিলে কি হ'ব, একো নাপায় না। আচ্ছা, আপোনালোকৰ এটা নতুন গীত ওলাইছে, গীতটোৰ ওপৰতো বোলে আপোনালোকৰ লাৰিয়া শৰ্মাই বোলে তামাম ডেন্স কৰিছে, ফুলনি মানে বাগিছে, কি ক'ব আপুনি এই বিষয়ত? আচ্ছা, এইটো গীত কোনে বা বনালে? ফুলনি মানে বাগিছা, বাগিছা মানে এনেকুৱা ন গীতটো, বেয়া নালাগে গীতটো। ঠিক আছে, আপোনালোক লগ কৰিম নেক্সট, আমি বেলেগ এটা মন্ত্ৰী হয়তো আছে আমাৰ লগত, তেওঁলোকৰ লগত কথা পাতি আহোঁ নে কি কয় আপুনি? হয়, আমাৰ লগত এইবাৰ উপস্থিত আছে কংগ্ৰেছৰ বেলেগ ধৰণৰ এটা মন্ত্ৰী, যি মন্ত্ৰীয়ে মানে দিনে ৰাতি নুঘুমোৱাকৈ হ'লেও মানে মন্ত্ৰিত্ব তাৰমানে গ্ৰহণ কৰি আছে, তেওঁক আমি সুধিব যাম যে আপুনি কি ক'ব যে বিজেপিয়ে বোলে বেয়া ধৰণৰকৈ এই নিৰ্বাচনত জিকিব, আপুনি কি ক'ব এই বিষয়ে? বিজেপি নিজিকবেই নহয়, বিজেপি যিমান কি ডান্স কৰক, এতে ডান্স কৰি কৰি মাটিত বাগৰি যাক, তেওঁ বুলি বিজেপি জিকবেই নহয়। কাৰণ আমাৰ লগত যে এটা পাপ্পুদা বুলি বস্তু আছে না, এই পাপ্পুদা এইবাৰ বেয়া খেলা খেলিছে, এই পাপ্পুদা জিকবই, আমাৰ খেলা জিকাই দিব এইবাৰ। মানে বিজেপিয়ে কৈছে যে কংগ্ৰেছক বোলে বৈদ্য মাৰি দিব, আপোনালোকক মানে বিদ্যে বিদ্যে মাৰিব বোলে, আপোনালোকে কি কৰে? এই মাৰা মাৰিটো মই ভাল নাপাবে, মাৰা মাৰি মই ভাল নাপাওঁ। আমি কৈছোঁ কি, আমি বৰষুণ নেদাকৈ জিকিমি বেয়াৰ, বৰষুণৰ বতৰ হ'ব পাৰি কিন্তু বৰষুণ নেদাকৈ জিকিমি বেয়াৰ, জিকিবই মানে জিকিমে। কিমান কি হেনা মানে আসন পাব আপোনালোকে? এনেই মইতো গোটেই পাব লাগে, আপোনালোকে গোটেই পাব, কি কয় আপোনালোকে? গোটেই পাম হয় নেকি? গোটেই এওঁলোকে কৈছে গোটেই পাম। এইবাৰ আমি যাম অগপৰ ওচৰলৈ, আপোনালোকে চাই থাকক এডিবি নিউজ। হয়, এই মুহূৰ্তত আমাৰ লগত আছে অগপৰে ওতঃপ্ৰোতভাৱে লাগি থকা মন্ত্ৰী, মই তেওঁক সুধিম যে ফলাফলটো কি বিচাৰে তেওঁ। হয় ডাঙৰীয়া, আপুনি কি বিচাৰে ফলাফল? আই লাভ ইউ বিজেপি। না, সেইটো কথা বুজি পাইছোঁ দেচোন, আপোনালোকৰ প্ৰেমিকৰ মই কথাটো বা বুজি পাইছোঁ যে আপোনালোকে আসন কেইখন পাব? আই লাভ ইউ বিজেপি। হে তেৰিকা, আপুনি মাথা গৰম নকৰিবচোন, ডাইৰেক্টলি কওক না, আপোনালোকে মানে যি মানে বিচাৰিছে সেই বস্তুখিনি আপোনালোকে কওক, ৰাইজৰ মাজত কি কৰিব কি নকৰিব। আই লাভ ইউ বিজেপি। হে তেৰিকা, আপোনালোকে দেখিছে যে প্ৰেমিক প্ৰেমিকৰ প্ৰেমিকটো বহুত বাঢ়ি গৈছে, সেইকাৰণে আমি প্ৰেমিক প্ৰেমিকক চাইডত থৈ আপোনালোকৰ মাজত হওঁতে ব্ৰেক ল'ম। ব্ৰেকৰ পিছত গোটেইকেইটা মন্ত্ৰীক একেলগে আনি আমি কথা পাতিম, তেওঁলোকৰ মনোভাৱ জানিম, কাজিয়াও লাগিব পৰা, চাই থাকক এডিবি নিউজ। বিরতির পিছত পুনের উভতি আইসু এডিবি নিউজ। এইফালে প্রেমিক প্রেমিকের জোরের সঙ্গে একফালে বীর জওয়ান, এটা আমি চাম তেওঁলোকৰ কিমান কি আসন, গ্রুপের মাজত সুধিম তেওঁলোকৰ কি কয়। হয় হেৰি, কেমেরা অন হয়েছে তো চাব লাগে, মাতি আনিছো আজি ধামালি নেকি, আমার এডিবি নিউজ জুড়ি নি নাই। এটা আপনার দুটায় মিলি কক যে আসন কিমান খন থাকিব আপনার? আচ্ছা, আসন বুলি ক'লে আমি আসন মোটামুটি 90% আমি আসন, 90 মানে কি 97-8 মানে হয়তো দুই এখন বেলেগে পাব পাৰে, এইটো বেলেগ কথা। আচ্ছা আচ্ছা, আপুনি কি ক'ব? আই লাভ ইউ বিজেপি। সুধবে নোৱাৰি আকৌ, হেৰি কি ক'ব, 99% বুলি ক'লেও ভুল নহয় যিহেতু লৈ যাব, কি ক'ব আপুনি? সব মিছা কথা, গোটেই আমি বাছি এনেকৈ টানি লৈ আহিছোঁ। হেৰি ৰবক, আমাৰ ভোট যাবাই নাই নহয় নেতবাবৰ, আপোনাৰ কি কথা ক'বা? আমি বাছোঁ, অলপ কেমেৰা অন হৈ আছে, ভালে থাকক, আপুনি এক বীৰ জোৱান, গোটেই বাছোঁ, গোটেই আপুনি এখন বাছোঁ।
আপুনি কি কব যেন তেওঁলোক মানে বিহুৰ সংস্কৃতিটো বচাই ৰৈছে মানে নিৰ্বাচনো কৰিছে জাতি মানে জাতিও বাচিছে আপোনাৰ কি কব এ বাদ দিয়া হে সেইবোৰ কথা ইয়াতে প্ৰেম আৰু নাচিব দিয়ক বেলেগ একো নাই গোটেই এখন কাঢ়ি লৈ আৰে ৰব হয় কি কৰে মই যাওঁ নাই আপোনাৰ ভূত যাওঁ নাই আৰু আপোনাৰ ভূত নিদিব পাৰো কি কথা কৈছে এৰে প্ৰেমিক প্ৰেমিকক মই ভাল পাওঁ অলপ কি কথা কয় আপুনি এতিয়া তেওঁলোকে বোলে গোটেই কাঢ়ি লৈ যাব কি কয় আপুনি এই বিষয়ত পাগল নেকি কাজিয়াৰ সৃষ্টি নকৰো যিহেতু আমি আমি বৰ্তমান আমাৰ নিয়মত চলি আছে আমি শাসন গোটেই যা সিহঁতক এখন এখন নিলেও আমাৰ একো আপত্তি নাযায় কৈছো আৰক্ষী বিষয়ানক বোলে মানুহ বোলে নাচাই কি মানে এইবিলাক কৈ আছে ভাল পোৱা নাই এই চব মিছা কথা বাদ দিয়া বাদ দিয়া বাদ দিয়া আপুনি বাজে বাৰে মোক কে টানি লৈ যায় চৰি আপোনালোকক বাদ দিব দিছে কি কব বাদ দি পাৰিছো মানে তেওঁ কথা নিজক নিজে ঠেলে আমাক বাদ দিয়া মানে কি সি নিজে অকলশৰীয়া হৈ পৰিছে বৰ্তমান অকলশৰীয়া হলে আমাক বাদ দিয়ক আমি যিহেতু তেওঁৰ লগত অলপমান মিত্ৰতা হিচাপে বুলি কি কব আপুনি মুখে মাৰিলে আপোনালোকে শ্ব'টো খতম কৰিব লাগিল কৰা আৰু বুজা নাই।